नमस्कार प्राइम टाइम 18 लै स्वागत हमर स्टुडियोत म पापुरी नमस्कार स्टुडियोत म रश्मिता सांचलकर ढकुआखाना कांडर तदंतर नामत शून्यते गदा घुराइसे लखिमपुर आरखे तीनटा दिने तीनटा पुखुरी हिसिउ आरखे उद्धार करিবো নোৱাৰিলে ৰাজমিস্ত্ৰী জাহাঙ্গীৰৰ চিহ্নমুণ্ড ইফালে তিনিটা দিনে মাৰাথান জেৰাৰ সন্মুখীন হৈ আৰক্ষীৰ বিৰুদ্ধে হাৰাশাস্তি অভিযোগ উত্থাপন কৰিছে সুনীলৰ পত্নী পুত্ৰ তথা পৰিয়ালে একেটা কক্ষ পথত তাকৰি ঘূৰা দি ঘূৰিছে লক্ষীমপুৰ আৰক্ষী একেখিনি কথাই সুধি আছে কি সুধিছে এনে বা ইমান 7-8 ঘণ্টা একেখিনি কথাই সুধিবনে কিভাবে একেখিনি কথাই সুধি আছে তদন্তৰ নামত আৰক্ষীয়ে কেৱল হেপাহ পলুৱাই হাৰাশাস্তি কৰিছে নিৰুদিষ্ট সুনীল গগৈৰ পত্নী পুত্ৰ আৰু পৰিয়ালক নিজৰ বুলিবলৈ একো এটা তথ্য নাই আৰক্ষীৰ হাতত হায়দৰাবাদৰ চেণ্টাৰ ফৰ ডিএনএ ফিংগাৰপ্ৰিণ্টে দিয়া তথ্যৰ আধাৰত শূন্যত গদা ঘূৰাই ফুৰিছে লক্ষীমপুৰ আৰক্ষীয়ে 18 জুনৰ আগলৈকে নাকত তেল দি শুই থকা লক্ষীমপুৰ আৰক্ষী হঠাৎ স্মাৰ্ট হৈ পৰিল ডিএনএ পৰীক্ষাৰ প্ৰতিবেদন পোৱাৰ পাছত ষোল্ল দিনে নীৰৱে থকা আৰক্ষীয়ে যোগ উঠা মানুহৰ দৰে সিঁচি শেষ কৰি পেলালে সুনীল গগৈৰ তিনিটা পুখুৰীৰ পানী কিন্তু তাৰ পাছতো বিজ্ঞানসন্মত তদন্তত বিশ্বাস কৰা আৰক্ষীয়ে উদ্ধাৰ কৰিব নোৱাৰিলে জাহাংগীৰৰ চিহ্নমুণ্ড লাভৰ মূৰত মূল মানুহটো নোহোৱা হোৱা ঘৰখনে তিনিটা পুখুৰী সিঁচি পেলোৱাত লোকচান ভৰিব লগা হ'ল কেইবালাখো টকা আনফালে পানী সিঁচোতে ব্যৱহাৰ কৰা পাম্পৰ নমুনাই প্ৰমাণ কৰিলে লক্ষীমপুৰ আৰক্ষীৰ স্মাৰ্টনেছ তিনিটা পুখুৰী সিঁচোতে জুলুকা জুলুকে পানী খোৱা লক্ষীমপুৰ আৰক্ষীয়ে এতিয়াও বিচাৰৰ কাঠ গৰাজ ৰাখিছে সুনীল গগৈক বিপৰীতে 4.5 দিনৰ 40 ঘণ্টাৰ মাৰাথন জেৰাৰ পাছতো ঘটনাত তৃতীয় পক্ষ জড়িত থকাৰ স্থিতিত অটল হৈ আছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নী দুইজনৰ পৰা আজিলৈকে ঘিলাবৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জেলফেৰত অভিযন্তা জয়ন্ত গোস্বামীৰ বিৰুদ্ধে ধাৰাবাহিক অভিযোগ আনিছে সুনীল গগৈৰ পুত্ৰ আৰু পত্নীয়ে কিন্তু তাৰ পাছতো লক্ষীমপুৰ আৰক্ষীয়ে তদন্তৰ আওতালৈ অনা নাই 20,000 টকা ঘোচ খাই ৰঙাঘৰৰ ভাত খোৱা ইঞ্জিনিয়াৰ জয়ন্ত গোস্বামীক এনে অৱস্থাত প্ৰশ্ন হয় কি তথ্য প্ৰমাণৰ আধাৰত লক্ষীমপুৰ আৰক্ষীয়ে অভিযুক্ত সজাইছে সুনীল গগৈক কোটি কোটি টকীয়া জলজীৱন মিছনৰ ঠিকা কৰা সুনীল গগৈয়ে 41 লাখ টকাৰ জীৱন বীমাৰ ধন সৰকোৱাৰ ফন্দিৰে জাহাংগীৰক হত্যা কৰি নিজে আত্মগোপন কৰা লক্ষীমপুৰ আৰক্ষীৰ থিয়ৰী কোনোপধ্যে হজম কৰিব পৰা নাই ৰাজ্যৰ বহুজনে লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ সহযোগত দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম ডট ইষ্ট আজিৰে পৰা শক্তিপীঠ কামাখ্যাত আৰম্ভ হ'ল মহা অম্বুবাচী পুৱা 8:43 অম্বুবাচীৰ প্ৰবৃত্তিৰ লগে লগে 4 দিনৰ বাবে বন্ধ হ'ল মা কামাখ্যা মন্দিৰৰ দুৱাৰ 26 জুনত পুনৰ খোল খাব কামাখ্যা মন্দিৰৰ দুৱাৰ মহা অম্বুবাচী উপলক্ষে নীলাচল পাহাৰত ভিৰ কৰিছে দেশ বিদেশৰ বহু সাধু সন্যাসীয়ে চাৰি দিনৰ বাবে বন্ধ হ'ল শক্তিপীঠ মা কামাখ্যা ধামৰ মুখ্য দুৱাৰ 8:43:39ৰ লগে লগে মহা অম্বুবাচী মেলাৰ প্ৰবৃত্তি আৰু প্ৰবৃত্তিৰ লগে লগে ইতিমধ্যে মন্দিৰৰ যি মূলদ্বাৰ বন্ধ হৈছে দেৱী মন্দিৰৰ দুৱাৰ বন্ধৰ লগে লগে আৰম্ভ হ'ল মহা অম্বুবাচী এই প্ৰবৃত্তি মহাযোগ আৰম্ভ হৈ গ'ল আৰু এই মহাযোগৰ পিছত 4 দিন 3 ৰাতি বা 3 দিন 3 ৰাতিৰ পিছত যেতিয়া আমাৰ নিবৃত্তি হ'ব তেতিয়া মন্দিৰৰ দুৱাৰ আকৌ পূৰ্বৰ দৰে খোলা যাব আৰু নিৰন্তৰ দৰ্শন চলি থাকিব গতিকে আপোনালোকে দেখা পাইছে খুব সুন্দৰভাৱে ভক্ত আহি আছে পৰিক্ৰমাও কৰি আছে আৰু ইয়াৰ পৰা প্ৰস্থানো কৰি আছে মহা অম্বুবাচী মেলাক লৈ উখল মাখল শক্তিপীঠ দূৰ দূৰণিৰ দেশী বিদেশী সাধু সন্যাসীৰে ভৰিছে নীলাচলৰ বুকু অম্বুবাচী মেলা হ্যাঁ ভেরি নাইস বহুত আচ্ছা কেসা হে ভেরি নাইস থ্যাংক ইউ পহেলি বার ইয়া আই থ্যাংক ইউ থ্যাংক ইউ
মহা অম্বুবাসী মেলার প্রথম দিনটুরে পড়া নীলাচলত চলিছে টপ জপ পূজা প্রার্থনা। হর সাল আতে হ্যাঁ, করোনা পিরিয়ড মে তো বন্ধ থা ইসলিয়ে নহীঁ আ পা রহে, হর সাল আতে হ্যাঁ মাতা জি কে পাস। দেখ ইস বার তো সব কুছ ঠিক হ্যায়, দিন জিতনা জাতি হ্যায় ইতনা সব কুছ সিস্টেম চেঞ্জ হো যা রহি হ্যায়। ইয়াটা হি খুবই ভালে লাগিছে, মই এটাই বিচারো মার তাতে মই সবর কানে মই প্রার্থনা করি যে সবে ভালে থাকুক, বেমার আজার দূর করুক। আগন্তুক চারি দিনলৈ টপ জপ সাধনাত ব্রতি হব এই সকল বিভিন্ন স্থানৰ পৰা অহা সাধু সন্ন্যাসী বাবা। নিজ অলৌকিক শক্তি সাধনাৰ উদ্দেশ্যে টপ জপ কৰিব বাবা সকলে। মা কবি হামকো বুরা নেই করতা হ্যায়, মা কা পাস জো মাংতা হ্যায় মা হামকো দিতা হ্যায়, সিদ্ধেশ্বরী মা হ্যায় মুখ কা বাণী হোতা হ্যায়, জো মাংতা হ্যায় ওই মিল জাতা হ্যায়। নীলাচলত মা কামাখ্যা রজস্বলা হওয়ার এই সময়ত যদি সাধনা করে তেন্তে মনের উদ্দেশ্য সফল হয়। সেয়ে এই বিশেষ সময়খিনিত কামাখ্যালৈ আহে এই সকল সাধু সন্ন্যাসী। বিভিন্ন বেশভূষাধারী এই সকল সাধু সন্ন্যাসীর আছে অলৌকিক শক্তি। এইগৰাকী হিমাচলৰ পৰা অহা বাবা। এইগৰাকী বাবাই জীৱনৰ 14 বছৰেই এবাৰো তল কৰা নাই হাত। হাত ওপৰলৈ ৰাখিয়ে সাধনা কৰে বাবাই। আমাৰ এই হাকাত জোন আখৰা কাজ যে বে ও শুরু হ গিয়া আবি তো আবহান কৰে আমন কৰে আ সাধনা কৰে সাধনা সাধনা কৰে। আনহাতে অম্বুবাসীর মেলার সময়ত পালন করবলগা নীতি নিয়ম সন্দর্ভত মন্তব্য করিলে এইগৰাকী নাগা বাবাই। এই চার দিন হ্যাঁ যো বিধবা হ্যায়, যো জিসকা পতি মর জাতা হ্যায় উসকো কেহ অগ্নি ছুনা নহীঁ, গরম প্রসাদ খানা নেই, জব তপ কা অন্দর রহনা হ্যায় আর মিট্টি খুদনা নেই, শাক পোদা কাটনা নেই, এ ধরতি ক্যা হ্যায় ধরতি রজস্বলা হতা হ্যায়। অম্বুবাসী কা মতলব ক্যা হ্যায়, অম্ব কা শব্দ কা অর্থ হ্যায় পানি, বাসী কা মতলব হ্যায় বর্ষণ। এইগৰাকী হৈছে রুদ্রাক্ষ বাবা। দেহত 7 কিলোগ্রামের রুদ্রাক্ষ মালা পরিধান করে প্রতিবারে অম্বুবাসীর সাধনা করবলে আহে বাবাই। এইবারও একই উদ্দেশ্যলৈ শক্তিপীঠত রুদ্রাক্ষ বাবা। মই কামাখ্যা আসাম সে হই হুঁ, মই পুরে বিশ্ব ভারত ভ্রমণ করতা হ্যায়, মা কা নাম সে মা কা পুত্র হুঁ, মা কে গোদ মে হি মই সন্ত সাধু সনাতন ধর্ম কা মই আপনায়া। এ 60 কেজি ওজন হ্যায় সব মিলা কে হাও। বিভিন্ন বেশভূষাধারী বাবার সমানে শক্তিপীঠত দেখা গৈছে শিব কৃষ্ণ কালীর রূপ। নিজকে শিব কৃষ্ণ কালী সজায় প্রদক্ষিণ করেছে মা কামাখ্যা মন্দিরের চৌহদ। মার আরাধনার মুখরিত হয়ে পড়েছে এতিয়া শক্তিপীঠের চৌহদ। টপ জপ মাঙ্গলিক পরিবেশের জিপাত শক্তিপীঠ কামাখ্যা ধাম। আগন্তুক চারিদিনের বাবে এইদরেই থাকিব শক্তিপীঠ। সময় যিমানেই আগুৱাই যাব সিমানেই ভিৰ বাঢ়িব মন্দিৰত। প্ৰতিদিনেই লাখ লাখ ভক্তক আদৰিবলৈ সাজু হৈছে প্ৰশাসন, মন্দিৰ পৰিচালনা সমিতি। আশা কৰা হৈছে পূৰ্বতকৈ এইবাৰ বৃদ্ধি হ'ব ভক্তৰ সমাগম। সেয়ে অধিক ভক্তৰ সমাগমৰ পিছতো যাতে অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে প্ৰশাসনে গ্ৰহণ কৰিছে সকলোবোৰ ব্যৱস্থা। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নর্থ ইস্ট। আর এইখানে মুহূর্তে আমার জ্যেষ্ঠ সাংবাদিক প্রাঞ্জল প্রতিম হাজরিকা তাত গিয়ে উপস্থিত হয়েছে। গিয়ে প্রাঞ্জল, আমি আপনার পর জানব বিচারিছো আজি অম্বুবাসীর প্রথম দুদিন, গতি তাত এই মুহূর্তে কেনে পরিবেশ, কিমান সংখ্যক ভক্তর আগমন ঘটিছে মহা অম্বুবাসী মেলালৈ? নিশ্চয় রশ্মিতা আর পাপড়ি, কিমান সংখ্যক ভক্তর আগমন ঘটেছে আমি সংখ্যারে গণিব নোৱাৰিম। ইমান ভিড় যদি মোৰ সতীর্থ সুশান্তক অনুরোধ জানাইছো গোটেই পরিবেশ দেখাবলৈ। এয়া মা কামাখ্যার পরিবেশ, সম্পূর্ণ আধ্যাত্মিক পরিবেশত সকলো ডুব গৈছে। আর আমি মন কৰিছো যে কেবল ভারতরে নহয় বিদেশৰো বহু লোক আহিছে এবার অম্বুবাসী মেলা। আমি অলপ ইয়াৰ ভক্তসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা করিম। আর এই ভিড় যি দেখিছে আপোনালোকে, এই ভিড় আগন্তুক চারিদিনলৈ এনেধরণে থাকিব। বাবাসকলক সেবা কৰিছে, প্রণাম কৰিছে বিভিন্ন প্রান্তৰ লোকসকলে। আৰু মই ইয়াতে এজন বাবালক পাইছো। বাবা কাহাঁ সে আয়ে হ্যাঁ,
हम गुजरात से आए हैं महाराज। ये पहली बार है या इससे पहले आप बार आते हैं? पांच बार आया हूं। कैसा लगा? बहुत अच्छा। माँ के पास आके बच्चे को कहाँ अच्छा नहीं लगेगा। एक बार हमारे दर्शकों के लिए कुछ बोल देंगे तो अम्बुवाची के इस दौरान? अम्बुवाचिनी पर्व जो है वो नॉर्थ ईस्ट का कुंभ गिना जाता है और माँ रजस्वला होती है इस दिन। जब पृथ्वी रुती लगती है तब रजस्वला माँ होती है। आप रहेंगे ये सारों दिन यहाँ पर? हाँ, अभी हम पहली तारीख तक रहेंगे मैडम। जी बहुत बहुत शुक्रिया। और यह रश्मिता और पापुरी देखो परिवेश बी डी बद नोपा अवस्था आम जने तेने इतना प्रवेश सक्षम हो जीतु तलर पर गाड़ीबूर दिया ना पदब्रजे सकोल बहुते सेंडल खुलिये ऊपर आसे कि सको भक्ति भाव बुड़ गई है। यह से मार आशीर्वाद सी आशीर्वाद बलते भक्त सक्षम से दूर शारी पाती थका मैं भक्त एबार देखाई इतना स्वेच्छासेवक बड़ सुंदर भाव दायित्व पालन कर भक्त देखाई कौरपर आपलू। थैंक यू सो माच। कहाँ से आए हैं आप? मैं झारखंड से आया हूँ। ये पहली बार है या इससे पहले भी? दूसरी बार है। दूसरी बार कैसा लगा यहाँ? बहुत अच्छा लगा। बहुत अच्छा लगा, लगा। माँ का आशीर्वाद मिलना चाहिए। हाँ, सबको बहुत अच्छा लगा। बहुत जी, बहुत बहुत शुक्रिया। और ये फाले साहब ये फाले मानुबुर गोटे मंदिर परिभ्रमण कर मंदिर द्वार बंध सहे मानु बाहिरे बाहिरे गोटे मंदिर परिभ्रमण कर सकते मात्र मार आशीर्वाद विचार से और मार आशीर्वाद विचार देश के विभिन्न प्रांत भक्त इतना आम देखा आसो विभिन्न प्रांत भक्त कौरपर आपल कहाँ से आए आपको? भक्त आपनी मत लग कि समान समान एट क्या जानी अपनी गई थका समय कब पे ये पदब्रजे अपना ऊपर गल ये समय तक पानी जोान धरा चाह एने किस व्यवस्था करा क्या के जीख आयोजन के कल दिन क्या जाबल थे अंत सजु हो जा पार निश्चय पापुरी प्रथम कथा ठाये ठाये पानी व्यवस्था आए और स्वेच्छासेवक विशेषको एन सी सी केडेट सकते भलदे काम करते अर्धसामरिक बाहन भलदे काम करे ठाये ठाये पानी व्यवस्था आए और मंदिर भर प्रवेश कर समय जो कल सेंडल खुली प्रवेश करें तक दुकान व्यवस्था आए जो दुकानबूर जो शराय मानु किने तार तक सेंडल थी पे और इफाले एक बारे कामाख्यार तलत गाड़ी पर नाम लगे फेरी कार थे फेरी कारत लगे ना पदब्रजे लगे जिस फेरी कार पासे प्रशासन जब फेरी कार इतना दिया पे अथवा कारबूर जो नपाय कि पदब्रजे लगे सो अवश्य किसु लोकर दुर्भाग्यजनक हम पे बहुते कैसे बहुत कष्ट कि कष्ट मजदू आम आनंद लभिशू उल्लेख कर कारण मार काखिशो सहे कष्ट आम सजू इतना स्काउट एंड गाइडर जिस छात्रो आज स्काउटर के लगे इतना दायित्व पालन कर ठीक भले लगे क्या विशृंखल परेश सृष्टि निकी हा तो ना एने हा ना पारक गए आम लोग श्रृंखला बजाय रखा मानुक भल सुंदर मुठते इतना यह छात्र है स्काउटर दायित्व पालन कर एन सी सी दायित्व पालन कर छात्र आए और यह आम देखाई गोटे परवेश अलग जोफाले जाऊँ बाबा बहि आए मैं अलग भर प्रवेश चेस्ा कर सुशांत और मैं इतना एक सक बाबा जिरणी लैसे हूँ विभिन्न प्रांत बाबा मैं कथ पातीम सहित कौरपर आहिसे कहाँ से आए हैं बाबा जी? कलकत्ता से। कोलकाता से आए हैं, कैसा लगा यहाँ आके? हाँ, हर साल आते हैं, बहुत मजा मिलता है माता जी का दरबार में। यहाँ पर आप क्या करते हैं? योग करते हैं? योग करते हैं, ध्यान जप करते हैं। ये क्या है ये एक बार? हाँ एक बार बजा दीजिए। धन्यवाद, बहुत बहुत शुक्रिया। और इफाले आज आन एक बाबा विभिन्न प्रांत मैं सहित कथ पम सुशांत मैं अनुरोध जानसो का कहाँ से आए हैं बाबा? बहरमपुर मुर्शिदाबाद। मुर्शिदाबाद? बंगाल मुर्शिदाबाद। बंगाल मुर्शिदाबाद से आए हैं, कैसा लगा यहाँ के? बहुत अच्छा लग रहा है, आज 30 साल हो गया। 30 साल हो गया आपका? पहले तो बाहर था, माँ को 16 बच्चों पर कृपा से यहाँ आसन मिला, अभी चल रहा है। 30 साल आपके ऊपर माँ का पूरा आशीर्वाद है ना? हाँ, पूरा माँ का आशीर्वाद, पूरा माँ का आशीर्वाद, पूरा माँ का माखा का आशीर्वाद पूरा है। जी, बहुत बहुत शुक्रिया। बाबा आप कहाँ से आए हैं? कहाँ से आए हैं आप? अभी वीरभूम।
बीरभूम से। कैसा लगा यहाँ के? अभी हर साल आते हैं आप? নিশ্চয় রশ্মিতা, তেনে ধরনের কার্যসূচী দেখা গৈছে। তেওঁলোকে এনে ধরনের ইয়াতেই জিরণি লৈ ইয়াতে উপাসনা করে আছে, যেহেতু মন্দিরের মূল দুয়ার বন্ধ, সেয়ে মন্দিরত কোনেও প্রবেশ করব নোৱাৰে, সেয়ে মন্দিরের বাহিরত রয়ে তেওঁলোকে উপাসনা করে আছে, সাধনা করে আছে। আর এই সকল সাধনা করা বাবাক বিভিন্নজনে সেবা জনাইছে, সেবা জনাই মনের কথা ব্যক্তও করেছে। কোপরা আহিছে আপনি? গুৱাহাটীৰ পৰা। বাবা সকল সেবাও করেছে? আজি প্রথম দিন, ভিড় অল্প কম নেকি তুলনামূলকভাবে? হয়তো আগন্তুক দিনত আরো ভাল দিন, অহাকালি বলে হব, দেওবার অহাকালি অফ পাবো, সেই কারণে আজি প্রথম দিন, কারণে ওয়েদারটার উপর ডিপেন্ড করি, বহুতে হওয়া নাই। কিন্তু সচাকে মানে শক্তিপীঠ মানে মা কামাখ্যা আছে, এই মানে আমি সরপর পাই আছো, এই সচাকে প্রুফ হয়। তারমানে জয় মা কামাখ্যা। জয় মা কামাখ্যা, ধন্যবাদ জানাইছো। জয় মা কামাখ্যা। কোপরা আহিছে আপনি? কাহা সে আহে? মানে তো কলকাতা সে আয়া। कोलकाता से आए हैं। हमारे दर्शकों के लिए, न्यूज 18 के दर्शकों के लिए क्या कहना चाहेंगे? देखिए, कामाख्या वरदे देवी नील पर्वत वासिनी त्वांग देवी जगन माता योनि मुद्रा नमस्तुते। ऐसा है कि मैं हर साल अम्बुबाची मेला में यहाँ आता हूँ और यहाँ आके इतनी लक्षणीय। न्यूज डेस्क रिपोर्ट, न्यूज 18 अहम नॉर्थ ईस्ट। ঠিকাদাৰ গাফিলতিৰ বাবে বিগত আট বছৰ ধৰি সম্পূৰ্ণ নহল যোৰহাট আৰু শিৱসাগৰৰ মাজেৰে যোৱা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কাম। শেহতীয়াকৈ দুয়োখন জিলাতে নতুন ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছে। ৰাষ্ট্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰালয়ৰ পৰা এই প্ৰকল্পৰ দায়িত্ব প্ৰদান কৰা মহাপ্ৰবন্ধক দেৱেন্দ্ৰ কুমাৰ নেতৃত্বত দিনে নিশাই চলিছে ৰাষ্ট্ৰীয় ঘাইপথছোৱা নিৰ্মাণৰ কাম। পূৰ্বে মাটি অধিগ্ৰহণকে ধৰি বিভিন্ন কাৰণত অতি লেহেমীয়া গতিৰে চলা এই পথছোৱাৰ প্ৰায় 50% চাৰিলেন নিৰ্মাণৰ কাম বৰ্তমান সম্পূৰ্ণ হৈছে। যোৰহাট ঝাঁজি কে লিয়ে ডিচেম্বৰ তক আৰু ঝাঁজি ডেমো কে লিয়ে, চুকি আমাৰ নয়া কণ্ট্ৰেক্টৰ নেক্সট মন্থ আয়েঙ্গে, উচকো ভি সিমিলাৰ লাইন পে হমনে চাৰ পেকেজেছ মে বাটা হুৱা হে জুলাই সে, তো জুলাই সে ওয়ান ইয়ার মে হামারা ভো ভি টার্গেট হে, তো নেক্সট ওয়ান ইয়ার কে লিয়ে ভি ওয়ান্ট কোঅপারেশন ফ্রম দা পাবলিক। এক সাল মে কমপ্লিট হোনে কে লিয়ে হমে জনতা কা কোঅপারেশন চাহিয়ে, পার্টিকুলার ইন দা মানসুন পিরিয়ড, ক্যোঁকি মানসুন কন্টিনিউস রেন হোনে কি ওজহ সে পানি জগহ জগহ লাগতা হে। অলদো ভি ট্রাই টু ক্লিয়ার ইট এন্ড মেইনটেইন দা রোড ইন পোর্টহোল ফ্রি কন্ডিশন, বাট ভি আই হাইলি সলিসিট দা পাবলিক কোঅপারেশন ফর কামিং ওয়ান ইয়ার। যোৰহাট আৰু শিৱসাগৰ জিলাত অসম্পূৰ্ণ পথছোৱা ক্ষিপ্ৰতাৰে নিৰ্মাণ কৰি তুলিবলৈ চাৰি ভাগত বিভক্ত কৰি কেইবাটাও ঠিকাদাৰ প্ৰতিষ্ঠানক দায়িত্ব প্ৰদান কৰা হৈছে। আনহাতে বাৰিষা উজনি অসমত পথ নিৰ্মাণ কৰিবলৈ বালিৰ নাটনি হোৱাৰ বাবে শেহতীয়াকৈ এক নতুন কৌশল বিচাৰি উলিয়াইছে NHIDCLৰ অভিযন্তাসকলে। শিলৰ গুৰি আৰু সৰু সৰু শিলৰ মিশ্ৰণ তৈয়াৰ কৰি ইয়াৰ দ্বাৰা বাৰিষাৰ সময়ছোৱাতো পথৰ নিৰ্মাণ অব্যাহত ৰাখিব পৰা যাব। এই নতুন কৌশলে এই পথছোৱা নিৰ্মাণত নতুন গতি প্ৰদান কৰাৰ লগতে যোৰহাটত এই বছৰ ডিচেম্বৰত আৰু শিৱসাগৰত 2025 চনৰ জুলাইৰ ভিতৰত পথছোৱাৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি জানিবলৈ দিয়ে শীৰ্ষ বিষয়াগৰাকীয়ে। জহাঁ তক বাত কমপ্লিশন কা হে, কমপ্লিশন ডিসেম্বর মে সংঘটিত হয়েছে। আলফার নামত ব্যবসায়িক ধন দাবি, বরবারী সনি টাইলসর সত্তাধিকারী পুত্রক ধন দাবি। 13 জুনের সন্ধ্যা ব্যবসায়ী জনের পুত্রলে ফোন আহিছিল, 7753937619 নম্বরের পরা ফোন এটা আহে, দাবি করা ধন নিদিলে ব্যবসায়ী জনক গুলিয়াই মরারও ভাবুকি প্রদান করে। 14 জুনের ধন নিবলে অহার কথা আছিল, যিজন লোকে ফোন করেছিল তেওঁ তেনে ধরনের জানাইছে। ইতিমধ্যে ঘটনা সন্দর্ভত দিসপুর থানায় এজাহার দাখিল করা হয়েছে। দিসপুর থানায় এজাহার দাখিল করেছে বরবারী সনি টাইলসৰ সত্তাধিকারী পুত্রক ধন দাবি করা হয়েছে। মানে মোৰ মোবাইল এটা আছে, মোৰ ল'ৰাৰ মোবাইল এটা আছে,
লাওখোৱা অভয়াৰণ্যত বন্যকৰ্মীৰ গুলীত প্ৰাণ গ'ল দুই ভাতৃৰ। চৰাইহাগি বন শিবিৰত নিশা চোৰাংকৈ মাছ মাৰিবলৈ গৈ গুলীবিদ্ধ হৈ মৃত্যু হৈছে জলিল উদ্দিন আৰু সমীৰ উদ্দিনৰ। বনকৰ্মী আত্মসমৰ্পণ কৰিবলৈ কোৱাৰ পিছতো বেহু ফালি পলোৱাৰ চেষ্টা কৰিছিল দুই চোৰাং মাছমৰীয়াই। বনৰক্ষীৰ গুলীত নিহত দুই চোৰাং মাছ ব্যৱসায়ী লাওখোৱা অভয়াৰণ্যত উত্তেজনা। চৰাইহাগি বন শিবিৰত সংঘটিত হৈছে এই ঘটনা। শুকুৰবাৰে নিশা লাওখোৱা অভয়াৰণ্যৰ অন্তৰ্গত ৰৌমাৰী বিলত চোৰাংকৈ মাছ ধৰিবলৈ গৈছিল দুই ভাতৃ জলিল উদ্দিন আৰু সমীৰ উদ্দিন। নিষিদ্ধ এলেকাত চোৰাংকৈ মাছ ধৰিবলৈ যোৱা দুই ভাতৃৰ ওপৰত গুলীচালনা কৰে বনৰক্ষীয়ে। বনৰক্ষীৰ গুলীত নিহত হয় জলিল উদ্দিন আৰু সমীৰ উদ্দিন। নিহত দুই ভাতৃৰ ঘৰ জুৰিয়াৰ ঢিং বৰিচাপৰি গাঁৱত। এই ঘটনাৰ পিছতেই নিশাই বন বিভাগে নিহত দুই চোৰাং মাছমৰীয়াৰ মৃতদেহ নগাঁও অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। ইফালে গুলীচালনাৰ ঘটনাৰ পিছতেই তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে জুরিয়ার ঢিং বরিচাপরি গাঁৱত। ঘটনার বুজ লবলৈ রূপহীহাটৰ বিধায়ক নুরুল হুদার লগতে অসম সংখ্যালঘু সংগ্রাম পরিষদৰ এটা সজাগতা দল উপস্থিত হয়েছে বরিচাপরি গাঁৱত। নুরুল হুদা আৰু আবু বক্কৰ সিদ্দিকে মৃতকৰ ঘৰলৈ গৈ পৰিয়ালবৰ্গক সান্তনা দিয়াৰ লগতে বন বিভাগৰ কাণ্ডক লৈ তীব্র ক্ষোভ প্ৰকাশ কৰিছে। দুজনে যুবক আছিলে, বিবাহিত, একেবারে দুঃখীয়া দরিদ্র সীমারেখার তলর লোক, দিন হাজিরা কাম করে খোয়া মানুষ। ঘরের 200 মিটার আঁতরতে মাথাউরি আছে আর এই মাথাউরির লগতেই কিছু খেতে আছে। খেতিত মহে উৎপাত করে বলে ওলাই যাওয়া বলে কলে আর ফরেস্ট বিভাগের কে আছে মাছ মারিবলে কেছে। এটা কোনটো সঁচা কোনটো মিছা তদন্ততে ওলাই পড়ব। জলিল উদ্দিন আৰু সমীৰ উদ্দিনে মথাউৰিৰ ওচৰত থকা খেতি পহৰা দিবলৈহে গৈছিল বুলি বিধায়ক নুৰুল হুদাই মন্তব্য কৰিছে। যদি মাছ মাৰিবলৈ গৈছিল তেতিয়াহ'লে বন বিভাগে ধৰিব পাৰিলে হয় বা ভৰিত গুলিয়াব পাৰিলেহেঁতেন, কিন্তু তাকে নকৰি গুলিওৱাৰ অধিকাৰ ক'ত পালে বন বিভাগে? প্ৰশ্ন বিধায়ক নুৰুল হুদাৰ। যদি ৰৌমাৰী বিলত মাছ মাৰিবলৈ গৈছে ধৰি কৰায়ত্তকৈ জেল হাজতে প্ৰেৰণ কৰিব লাগিছিলে। যদি দৌৰি গৈছে ধৰিব নোৱাৰা অৱস্থা আছিলে, আঁঠুৰ তলত গুলি কৰি প্ৰায় ধৰিব লাগিছিলে। এক প্ৰাণে মাৰা হত্যা কৰাৰ অধিকাৰটো ফৰেষ্টৰ নাই, জঘন্য অপৰাধ সংঘটিত কৰিছে ফৰেষ্ট বিভাগে, গতিকে এইটো এটা তদন্ত হ'ব লাগে। ইতিমধ্যে পৰিস্থিতি উত্তেজিত হোৱাৰ আশংকাত ঘটনাস্থলীত বৃহৎ আৰক্ষী আৰু বন বিভাগৰ লোক মোতায়েন কৰিছে প্ৰশাসনে। ৰূপহীহাটৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যোৰহাটত সক্ৰিয় হৈছে নেকি মানৱ সৰবৰাহকাৰী চক্ৰ? কিয়নো 4 মাহত যোৰহাটৰ এখন বিদ্যালয়ৰ পৰা নিৰুদ্দেশ হৈছে 3 গৰাকীক কণমানি ছাত্ৰ। কিন্তু কি ঘটিছে যোৰহাটৰ গুৰুদ্বাৰা খালছা বিদ্যালয়ত? চাওঁ আহক এই ৰিপৰ্ট। যোৱা বৃহস্পতিবাৰৰ দিনটোতেই হেৰাল 2 ছাত্ৰ। কি ঘটিছে যোৰহাটৰ গুৰুদ্বাৰ খালছা বিদ্যালয়ত? একেখন বিদ্যালয়তে 3 মাহৰ ভিতৰতে 2 জনকৈ ছাত্ৰৰ নিৰুদ্দেশৰ কাণ্ড। যোৰহাটৰ গুৰুদ্বাৰ খালছা বিদ্যালয়ত যোৱা ফেব্ৰুৱাৰী মাহতে ৰাহুল সিং নামৰ
পঞ্চম শ্রেণীর ছাত্রজনে বিদ্যালয়ের উভতার পথত সন্ধানহীন হয়েছিল। বিদ্যালয়খনের আকৌ দুগৰাকী কৈ ছাত্র সন্ধানহীন হওয়া ঘটনায় অঞ্চলজুড়ি সৃষ্টি করেছে চাঞ্চল্যর। শেহতীয়াক সন্ধানহীন সপ্তম শ্রেণীর ছাত্র নীতিশ চৌধুরী আর সুচিন্দর কুমার রায়। স্কুল কর্তৃপক্ষই জনোৱা অনুসৰি বর্তমান নীতিশ চৌধুরী বিহারত থকা বলে ফোনযোগে প্রধান শিক্ষয়িত্রীক অবগত করে। নীতিশ্বর আমি যোগাযোগ করেছো, বিহারত আছে, নিজে আমার আজ হেড বাইদে ফোন করেছিলেন, তখন আজ অসুস্থ কারণে অল্প সোনকালে গলগে, বিদ্যালয় ছুটির পিছনে গলগে, তেতিয়া তাৰমানে গম পাইছো যে বিহারতে আছে। নীতিশ বোলাজন আসলে হেরুয়া নাই, ঘর মানুষের কন্টেক্ট আছে, আর আমি যেটা ফোন করছি আমি পাইছো, গতি আমি হেরুয়া নাই বলে ভাবিছো। আনফালে সুচিন্দর কুমার নাগাল্যান্ডত থাকার কথা সদরি করে সুচিন্দর মাতৃয়ে। কালে পা মই চিন্তা করে করে তাই মানে কানি কানি পুরা খোঁজি আছো, আজি রাতে পুয়া এই নম্বর দিয়ে ফোন করিলে মা মই নাগাল্যান্ড আছো। কিন্তু কিয় আর কেনেদরে একেখন বিদ্যালয়ের প্রায় তিন ছাত্র সন্ধানহীন হয়েছে তাক লৈ অঞ্চলজুড়ি সৃষ্টি হয়েছে তীব্র চাঞ্চল্যর। মানব সরবরাহকারী চক্রে সংঘটিত করেছে নাকি এই কার্য তাক লৈ সৃষ্টি হয়েছে প্রশ্নর। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। সোণৰ পদকৰ সপোনেৰে পেৰিছ অলিম্পিকলৈ সাজু হৈছে অসম কন্যা লাভলীনা বৰগোহাঁই। ছয় জুলাইৰ পৰা এঘাৰ আগষ্টলৈ পেৰিছত অনুষ্ঠিত হ'ব পৃথিৱীৰ সৰ্ববৃহৎ ক্ৰীড়া সমাৰোহ, য'ত এইবাৰ অসমৰ হৈ অংশ ল'ব কেৱল বক্সাৰ লাভলীনা বৰগোহাঁয়ে। ছাব্বিছ জুলাইৰ পৰা এঘাৰ আগষ্টলৈ ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত চলিব অলিম্পিক গেমছ। এইবাৰৰ অলিম্পিক গেমছলৈ অসমৰ কেৱল লাভলীনা বৰগোহাঁয়েহে যোগ্যতা অৰ্জন কৰিছে। বিগত টকিঅ' অলিম্পিক গেমছৰ পদক বিজয়ী লাভলীনাই পেৰিছৰ অলিম্পিকৰ প্ৰস্তুতিৰ বাবে যাব জাৰ্মানীলৈ। লাভলীনাক লৈ আশাবাদী ভাৰতীয় বক্সিং। লাভলীনাক লৈ আমি অত্যন্ত আশাবাদী, কাৰণ এতিয়া লাভলীনা ভাল ফৰ্মত আছে, ভাল প্ৰেক্টিছ কৰি আছে, তাই কোচিঙত আছে। পেৰিছত লাভলীনাৰ খেল আছে 27 জুলাইত। তাৰ পূৰ্বে লাভলীনাই অলিম্পিক গেমছৰ প্ৰস্তুতি চলাব জাৰ্মানীত। চেক গণৰাজ্যৰ বক্সিং গ্ৰাঁ প্ৰি 2024ত ৰূপৰ পদক লাভ কৰে লাভলীনা বৰগোহাঁয়ে। জাৰ্মানীলৈ যোৱাৰ পূৰ্বে অলিম্পিক গেমছৰ আশা সম্পৰ্কত লাভলীনাই কি কয় শুনক। অলিম্পিক সে পেলে টুর্নামেন্ট বহুত ইম্পর্টেন্ট থা মেরে লিয়ে প্রিপারেশন কে লিয়ে, আর বহুত আচ্ছা পার্টনার থা, আর হামারা টিম ভি বহুত আচ্ছা থা, বহুত সাপোর্টিভ থা, আর ইয়ে মেরে অলিম্পিক কে লিয়ে বহুত ফায়দেমন্দ হোগে। মেয়ে বক্সিং ফেডারেশন অফ ইন্ডিয়া, টপস অর গভর্নমেন্ট অফ ইন্ডিয়া কা থ্যাংক ইউ। ভারতবর্ষৰ তারকা বক্সার গৰাকীয়ে অলিম্পিক গেমছত 75 কেজি শাখাত অংশ লব। অসম বক্সিং সন্থাই লাভলীনাক শুভেচ্ছা জনাবলৈ ৰাজ্যত এক গণস্বাক্ষৰ অভিযান চলাব। গুৱাহাটীৰ পৰা বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।